ৰামচৰণৰ বিয়াত আহিছিল খিলঘাট খিলঘাট বিয়াৰ পৰা যাওঁতে ইয়াতে খামদাৰ এটা চাৰিআলি আছে তাতে এক্সিডেণ্ট কৰিছে কিলো গছত পইলা মাৰিছে আৰু পষ্টত পৰিছে দুই দিন বাইক লৈ আহিছিল নাই আপিচি বাইক হয় নাম উমেশ ৰাজভৰ গাখীৰ খেতি তিন নং গাখীৰ খেতি ৰামচৰণৰ বিয়াত আহিছিল খিলঘাট খিলঘাট বিয়াৰ পৰা যাওঁতে ইয়াতে খামদাৰ এটা চাৰিআলি আছে তাতে এক্সিডেণ্ট কৰিছে কিলো গছত পইলা মাৰিছে আৰু পষ্টত পৰিছে দুই দিন বাইক লৈ আহিছিল নাই আপিচি বাইক হয় নাম উমেশ ৰাজভৰ গাখীৰ খেতি তিন নং গাখীৰ খেতি ৰামচৰণৰ বিয়াত আহিছিল খিলঘাট খিলঘাট বিয়াৰ পৰা যাওঁতে ইয়াতে খামদাৰ এটা চাৰিআলি আছে তাতে এক্সিডেণ্ট কৰিছে কিলো গছত পইলা মাৰিছে আৰু পষ্টত পৰিছে দুই দিন বাইক লৈ আহিছিল নাই আপিচি বাইক হয় নাম উমেশ ৰাজভৰ গাখীৰ খেতি তিন নং গাখীৰ খেতি ৰামচৰণৰ বিয়াত আহিছিল খিলঘাট খিলঘাট বিয়াৰ পৰা যাওঁতে ইয়াতে খামদাৰ এটা চাৰিআলি আছে তাতে এক্সিডেণ্ট কৰিছে কিলো গছত পইলা মাৰিছে আৰু পষ্টত পৰিছে দুই দিন বাইক লৈ আহিছিল নাই আপিচি বাইক হয় নাম উমেশ ৰাজভৰ গাখীৰ খেতি তিন নং গাখীৰ খেতি ৰামচৰণৰ বিয়াত আহিছিল খিলঘাট খিলঘাট বিয়াৰ পৰা যাওঁতে ইয়াতে খামদাৰ এটা চাৰিআলি আছে তাতে এক্সিডেণ্ট কৰিছে কিলো গছত পইলা মাৰিছে আৰু পষ্টত পৰিছে দুই দিন বাইক লৈ আহিছিল নাই আপিচি বাইক হয় নাম উমেশ ৰাজভৰ গাখীৰ খেতি তিন নং গাখীৰ খেতি